নমস্কাৰ, আজি আহি গ'লোঁ যোৰহাট কাছাৰী মৈদাম আৰু ইয়াতে হৈ আছে বিশ্ববিলেখৰ বাবে যি বিহুৰ অনুশীলন কৰা হৈছে ইয়াতে হৈ আছে আমাৰ যোৰহাটৰখিনি আৰু প্ৰায় 200ৰো অধিক নাচনী আছে আৰু ঢুলীয়াও আছে বহুত। গতিকে দেখাই যাম, ব'লক যাওঁ, সোমাই যাওঁ, নহ'লে প্ৰেক্টিচ হৈ আছে, গতিকে বঢ়িয়াকৈ সোমাই যাওঁ আৰু দেখুৱাম কেনেকৈ কি কি হৈ আছে। সঁচাকৈ দেখি বহুত ভাল লাগিছে, প্ৰায় 200ৰো অধিক নাচনী এখন ফিল্ডত এনেকৈ নাচি আছে আৰু ঢুলীয়াখিনি এইফালে বহি আছে, তেওঁলোকৰো অনুশীলন হ'ব চাগে অলপ। আমাৰ ঢুলীয়াকেইটাকো অকণমান ভিডিঅ' উলিয়াই দিছোঁ আৰু ইহঁতক মন কৰক সিহঁতি কি চাই আছে বাৰু, কি চাই আছে আপোনালোকে কমেণ্ট কৰি জনাওকচোন, কেনে কি হ'ব পাৰে, কি চাই থাকিব পাৰে সিহঁতি। আৰু এইফালে অংকুৰ আৰু যিহেতু জে বি কলেজৰ সন্মুখতে প্ৰেক্টিছ হৈছে, গতিকে জে বি কলেজৰ ষ্টুডেণ্টছ সেয়া আহি একদম ধুনীয়াকৈ বিহু চাই আছে চবেই। বেয়া মজা বেয়া মজা